नमस्कार सकलोके आरो सकलोलै देरिकै होलेओ बहाग बिहुर शुभेच्छा जनालो जेहेतु मय हदाय भिडिओ करा हुआ नहय गतिके देरिकै होलेओ आपनालोकलै रंगाली बिहुर शुभेच्छा जनालो सकलोरे निश्चय भालै आजि मय एटा नतुन रेसिपि लै आहिसु आपनालोके देखिसै एया ইয়াত মই লৈছোঁ কণী এটা হেতু মই বগাটো উলিয়াই লৈছোঁ কুহুমটো বেলেগকৈ ৰাখি আৰু ইয়াত মই বাটাৰ দিছোঁ ৰুম টেম্পাৰেচাৰৰ এক চামুচ টেবুল চামুচেৰে আৰু দিছোঁ চেনি আধা কাপ কাপেৰে হ'লে আধা কাপ হয় মই বাতিটোৰে দিছোঁ আৰু ইয়াত যিখিনি লাগি আছে সকলোখিনিয়ে মই ইয়াত দি দিম এতিয়া আমি ধুনীয়াকৈ এইটো ফেটি ল'ম আটাইখিনি এনেদৰে ফেটি লৈ ল'ম যাতে গোটেইখিনি মিক্স হৈ যায় ভালদৰে খাবলৈ খুব সোৱাদযুক্ত এটা ৰেচিপি হয় আৰু হেলথি হয় কাৰণ আটা আৰু পিঠাগুড়ি আছে ময়দাটো অলপ হানিকাৰক হয় তাৰ ইমান অপকাৰ নকৰে আৰু মই ইয়াত এইখিনি ধুনীয়াকৈ ফেটি লৈ যদি আপোনালোকে বগা অংশটোহে কণীৰ ফেটি ল'লেহেঁতেন তেতিয়াহ'লে ধুনীয়াকৈ হুইপ ক্ৰীমৰ দৰে হৈ গ'ল হ'লে মই ইয়াত এড কৰি দিয়াৰ কাৰণে ইমান ফুলি নাহিল যদি তেনেকুৱা কৰিব বিচাৰে তেনেকৈও কৰিব পাৰে তেতিয়া দেখিবলৈও ফুলি ফুলি উঠিব আৰু এতিয়া মই সেই কণী কুহুমৰ অংশটো দি দিছোঁ আৰু এইটো আমি সুন্দৰভাৱে ফেটি ল'ম যদি আপোনালোকে অলপ ফুলি উঠাকৈ বনাম বুলি ভাবে তেতিয়াহ'লে আপোনালোকে এইদৰে কৰিব পাৰে মানে কণীৰ বগা অংশটো এক্সট্ৰাকৈ ফেটি তাৰ লগত এড কৰিব পাৰে ময়দা দিয়ে বা যিকোনো দিয়ে পিঠাগুড়িয়ে হওক বা ময়দা বা আটাই হওক এতিয়া মই ইয়াত দিছোঁ পিঠাগুড়ি ভাত খোৱা চাউলৰ পিঠাগুড়ি হয় আধা কাপ আৰু দিছোঁ আটা এক কাপ এতিয়া আমি ইয়াত এড কৰিম সৰু চামুচেৰে বেকিং পাউডাৰ 1.5 স্পুন আৰু লগতে এড কৰিম সৰু চামুচেৰে 1/4 অংশ চ'ডা আৰু ইচ্ছা কৰিলে ইয়াত নিমখ নামমাত্ৰ দিব পাৰে আৰু ইয়াত দিছোঁ মই কৰ্ণফ্লৰ সৰু চামুচেৰে 2 চামুচ আৰু দেখিছে ইয়াত শুকাইছে কাৰণ তাৰ পৰিমাণটো কমি আছিলে লিকুইডৰ এতিয়া দিছোঁ আমি 1 কাপ গাখীৰ সেইটো যিকোনো গাখীৰে ল'ব পাৰে ইচ্ছা কৰিলে আপোনালোকে পাউডাৰ গাখীৰ বনায়ো ল'ব পাৰে এয়া বেটাৰটো হৈ গৈছে ধুনীয়াকৈ আৰু ইয়াত মই এড কৰিছোঁ ৰিফাইন অইল টেবুল চামুচেৰে জুখিলে আপোনাৰ 3 চামুচ হ'ব মই আন্দাজ অনুসৰি দি দিছোঁ বাটাৰ যদি বেছিকৈ দিয়ে তেতিয়াহ'লে কোনো তেল দিব প্ৰয়োজন নাই মই বাটাৰ যিহেতু অলপ কমকৈ দিছিলোঁ গতিকে মই তেল অলপ এড কৰি দিছোঁ এয়া ধুনীয়াকৈ বেটাৰটো হৈ গৈছে এনেদৰে খাব লাগে ইয়াত মই ননষ্টিক টাৱা একেবাৰে তেল নিদিয়াকৈ মই তেনেকৈ বনাইছোঁ এক ৰুটি হৈ গৈছে এয়া একেবাৰে ৰুটিত সিজিব দিব লাগে সিজিবলৈ মানে কি দেখিছে আপোনালোকে
ধুনিয়াকে ওপৰখিনি সিজি আহে কোনো ঢাকাৰ প্ৰয়োজন নাই এয়া এনেদৰে ধুনিয়াকে সিজি থাকে ভুৰভুৰিয়া পিঠা সদৃশ হয় একচুৱেলি এটো পেন কেক এয়া আকৌ এটা মই তেনেদৰে বনাই দিছোঁ এনেদৰে তেল দিবৰ ইয়াত প্ৰয়োজন নাই যদি ভাবে যে ঘিউ অলপ এড কৰোঁ তেতিয়াহ'লে এনেই অলপমান নামমাত্ৰ দিব পাৰে মই একোৱেই দিয়া নাই এনেদৰে অকণমান দিয়াৰ পিছতে এইটো নিজে নিজে ধুনীয়াকৈ দেখিছে বাবল উঠি ফুটা ফুটা সদৃশ মানে হৈ যায় গোল হোৱা নাই দেখিছে মই গোল হোৱাৰ চেষ্টা কৰিছোঁ এয়া একলতি হৈ গ'ল বেছি সময় নালাগে 4 মিনিটত হৈ যায় দুই দুই বোথ চাইড এয়া এইদৰে গেছটো একেবাৰে চিমত ৰাখি থৈছোঁ চিমত ৰখাই ভাল নহ'লে দেৰি যাবও পাৰে জ্বলি গ'লে বেয়া লাগিব গতিকে একেবাৰে কমাই ৰখাই ভাল মই কমাই ৰাখিছোঁ আৰু তেনেদৰে আকৌ তেনেকৈ আমি আকৌ দি ল'ম এইদৰে এনেদৰে আপোনালোকে পিঠাগুড়ি আৰু আটাৰে বনাই খাইছেনে বাৰু মই চেষ্টা কৰি চালোঁ ভাবিলোঁ আপোনালোকৰ আগতো শ্বেয়াৰ কৰোঁ গতিকে এয়া এনেদৰে বনাই ল'লোঁ গোটেইখিনিয়ে আৰু আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইকটো কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব যদিহে নতুন কোনোবা চাইছে আৰু এয়া চাওক এনেদৰে হৈ যায় আমি এনেদৰে গোটেইকেইটিয়ে বনাই ল'লোঁ আৰু যদি আপোনালোক ভিডিঅ'টো যদি চাই ভাল পাইছে তেতিয়াহ'লে লাইকটো কৰিব ক'লোৱেই আৰু সকলোকে ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ ধন্যবাদ বাই বাই